নমস্কাৰ, আজি মই পুনৰ আহিছোঁ আপোনালোকৰ মাজলৈ। মই আজি আপোনালোকক মটন কাৰী বনাই দেখাম। সেইদিনাও এটা মটন কাৰী ৰেচিপি দিছিলোঁ, কিন্তু সেইটো মই দৈ দিছিলোঁ, কিন্তু আজি মই দৈ নিদিয়াকৈ মটন কাৰী বনাম। গতিকে আহকচোন চাই থাকিব। প্ৰথমে মই এয়া আলুখিনি ভাজি ল'ম, তেল গৰম হৈ আছে। অকণমান হালধি দি দিছোঁ আলুখিনি ৰং ধুনীয়া ৰাখিবৰ কাৰণে। আলুখিনি ভজা হৈ গ'ল মোৰ, এতিয়া মই আলুখিনি কাঢ়ি থ'ম। এয়া মই ডাঙৰ ডাঙৰ চাই ডাঙৰ ডাঙৰ পিঁয়াজ চাৰিটা কাটি লৈছোঁ। এতিয়া মই এইখিনি দি দিম। প্ৰথমে এয়া মই পিঁয়াজখিনি দিছোঁ, তেজপাত দিছোঁ। এতিয়া পিঁয়াজখিনি ৰঙা হোৱালৈকে মই পিঁয়াজখিনি মোৰ ভজা হৈ গ'ল, মই এইখিনি এতিয়া দিম। ইয়াত আদা নহৰু গোটা জিৰা দুচামুচ, ধনিয়া গোটা ধনিয়া আছিলে দুচামুচ, আৰু শুকান জলকীয়া আছে তিনিটা, আৰু কেঁচা জলকীয়া আছে চাৰিটা। এইখিনি মই এতিয়া দি দিম। এইখিনি খুব ভালদৰে ভাজি ল'ম মই, তাৰপাছত আকৌ আপোনালোকক দেখাম। এইখিনি মচলা মোৰ ভজা হৈ গৈছে। যিকোনো মাংসত মচলাখিনি যিমান ভালদৰে ভাজিব সিমান সোৱাদ হয় খাবলৈ। এতিয়া মই আৰু এইখিনি মচলা দি দিম। এইখিনি ইয়াতে কাশ্মীৰী মিৰ্চ আছে দুচামুচ, ধনিয়া গুড়ি এচামুচ আছে, আৰু হালধি আছে। ধনিয়া যিহেতু আগতে মই গোটা ধনিয়া ব্যৱহাৰ কৰিছোঁ, গতিকে পাউডাৰটো অকণমান দিছোঁ। কাশ্মীৰী মিৰ্চটো এনেই ৰঙৰ কাৰণে দিছোঁ মই। এইখিনিও ভজা হৈ গ'ল, ধুনীয়াকৈ তেলটো ওপৰত উঠিছে। চাওকচোন, তেওঁ মাংসখিনি দি দিম। এয়া মই ছাগলী মাংস লৈছোঁ আধা কিলো। নিমখটো সোৱাদ অনুযায়ী দিছোঁ। এইখিনি মিডিয়াম জুইত ঢাকি থ'ম, প্ৰায় দুই মিনিটৰ মূৰে মূৰে মাজে মাজে চেক কৰি থাকিম। মাংসবোৰ প্ৰায় ভজা হৈ গৈছে। এতিয়া মই ইয়াতে গোটা বিলাহী তিনিটা দি দিম, লগতে আলুখিনি দি দিম। আলু বিলাহী একেলগত দি যাব। এতিয়া আকৌ এইখিনি মই মিডিয়াম জুইত বনাই থাকিম। এইখিনি মোৰ ভজা হৈ গ'ল। এতিয়া মই এইখিনি কুকাৰলৈ ঠিক কৰি দিম। এতিয়া কুকাৰত মই পানী গৰম কৰি আছোঁ, এইখিনি তালৈ মই লৈ যাম। এইখিনি মই কুকাৰত দি দিলোঁ। এতিয়া ইয়াত মই এইখিনি গৰম মচলা লং তিনিটা, ইলাচি তিনিটা, আৰু দালচেনি অকণমান দিছোঁ। এতিয়া এইখিনি মই হেৰি মিলাই দি হুইচেল দিবলৈ ঢাকি থওঁ। এতিয়া কুকাৰৰ ঢাকন মই লগাই দিলোঁ। এতিয়া মই চাৰিটা হুইচেল দিম, যিহেতু কুকাৰটো সৰু হুইচেলটো, গতিকে চাৰিটা দিব লাগিব। এয়া হৈ গ'ল, চাওকচোন কি ধুনীয়া হৈছে।
যদি মই বনোৱাটো আপোনালোকক ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্রাইব কৰিব, লগতে বেল আইকনটো দবাই দিব, তেতিয়া মই নতুন ভিডিও আপলোড কৰিলে আপোনালোকে গম পাই থাকিব। আৰু মোৰ ভিডিঅ'টো বন্ধু বান্ধৱ সকলো ঘৰৰ পৰিয়ালৰ মানুহকো শ্বেয়াৰ কৰিব। থেংক ইউ।